মাজনি ফোন কইছে কইছে হ্যালো ও তেহি বারুক মনত পড়িলে হবলাটো তেহি আপনি না তেনে কই কি কইছে মো মনত পড়িয়ে থাকে কিন্তু কি করি কক্সন অমা ময়ো কোনসন তেহি আইতা মা প্লাস্টিকা ভাই দিয়ে তেহি এজনি মরিলুনে জিয়াই আছো এবাৰো খবৰ নলোৱা হলি দে তেহি মই না আপোনাক পাহৰিব পাৰিম নে কক কি কৰিব আপুনিতো জানেই মোৰ ঘৰৰ সকলো কথা হ'ব হ'ব দে মই জানোহে এনেহে কৈছো বেয়া নাপাবি তেহি গা মোৰ চব ঠিকে আছেনে আপোনাৰ আৰু ঘৰত ভালনে ক'তনো ভাল থাকিব বহি যে হ'লো এদিন ভাল দুদিন বেয়া এনেকৈ আছো আৰু দে জীয়াই পেহা ভালে আছেনে ভালে আছে দে পেহা হেৰি পেহা নাই সখীয়েকৰ ঘৰলৈ গ'ল সি আহি মোক কৈছে পেহা নাই যদি মোক কিয় নক'লে সি মই কৈছো সি বোলো পেহা থাকিলেহে আহে মই থাকিলে নাহে পেহা নাই ভালে হ'লে হেল্ল' অ পেহী আমাৰ ঘৰলৈ আহিবচোন বহুত দিন হ'ল আপুনি অহা নাই ময়ো যাবলৈ পৰা নাই আৰু সেই তেতিয়া আপুনি আহিম বুলি ক'লে কিন্তু আপুনি নাহিলে পেহাহে আহিলে এবাৰ এখেতৰ লগতে আহি যাব পেহী দেই হ'ব হ'ব দে অ' বোৱাৰী যাম খালি এখেত বা কেতিয়া আহে হেৰি তহঁত আহিবিচোন আৰু ছোৱালীজনী ভাল হৈ আছেনে পেহী ছোৱালীজনী ভালেই আছে দিয়ক তাই পৰীক্ষা চলি আছে নহয় মই মানুহজনক কৈছিলোঁ বোলো মাজনী ভাগৰ পৰীক্ষাটো খতম হ'ল আমি তিনিওটা যাম দিয়ক পেহী ঘৰত বহুত দিন হ'ল ময়ো যোৱা নাই কিন্তু এখেতে বোলে এতিয়াই যায় বিহুৰ ওচৰতে যাব পাৰিলোঁ বিহু বুলি ফুৰা হ'লহেঁতেন কিন্তু এখেতেনো ক'ত শুনে এখেত লৰালৰিকৈ গুচি গ'ল কৈছে পিছত গ'লে যাবি নগ'লে নাই যা আমাৰ লগত নাযায় বোলে বোৱাৰী ছোৱালীজনী পৰীক্ষা খতম হ'লে দুইজনী আহিবি দে তেতিয়াই ইনো ক'ত লগত আনিব মই ইয়াক ভালদৰে জানো নহয় তহঁত দুইজনী আহিবি নাতিনীজনীকো বহুত দিন হ'ল দেখাই নাই চাবলৈ বৰকৈ মন গৈ আছে আহিবিচোন দেই বোৱাৰী হ'ব পেহী যাম যাম কিয়নো নাযাম হেৰি মাজনী ভাগৰ পৰীক্ষাটো খতম হ'লে যাম দিয়ক এখেতে যি কৰে কৰিব আৰু মই এবাৰ যাম নিনিলেও নাই মই চিনি পাওঁৱেই নহয় ছোৱালীজনীক লৈ ওলামগৈ দিয়ক আপুনিও আহিবচোন একেবাৰে নহায়ে হ'ল আপুনিও বোৱাৰী নাতিনীজনী নাই নেকি মাতটো শুনিলোঁ হয় অ' পেহী আছে আছে তাই মোৰ ওচৰতে আছে আপোনাৰ সকলো কথা তাই শুনি আছে মাজনী অ' পেহীয়ে বোলে তোৰ মাতটো শুনে মাতি দে অ' আইতা ভালনে আই অ' মোৰ কলিজাজনী কিমান দিন যে হ'ল তোৰ মাতটো শুনা নাই তোৰ পেহী আইতালৈ মনত নপৰেনে অ' আইজনী পৰে পৰে অ' আইতা তুমিও আমাৰ ঘৰত নহা হ'লা মোকো দেউতাই লৈয়ে নাযায় কাৰ লগতনো যাম মাজনী দেউতাৰে নানে মাৰ লগতে এদিন আহিবি হ'ব আইতা মাৰ লগতে যাম দিয়া পৰীক্ষা খতম হ'লে স্কুল বন্ধ দিব নহয় তেতিয়া যাম দেই হ'ব দে অ' বোৱাৰী ৰাখিছোঁ মাজে মাজে ফোন এটা কৰিবিচোন হেৰি ইয়াক মই কিবা এটা বনাই দিওঁ সি ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই নহয় দুদিনমান থাকিব বোলে সি একো নহয় তহঁতি চিন্তা নকৰিবি মই আছোঁ নহয় মোৰ লগতহে আছে নাই নাই পেহী চিন্তা নকৰোঁ দিয়ক অচিনাকি ঘৰত থাকিবলৈ যোৱা নাই নহয় পেহী ঘৰতহে থাকিবলৈ গৈছে একো নহয় তেখেত থাকিবলৈ মন কৰিছে যদি থাকক দিয়ক হ'ব দিয়ক পেহী এতিয়া ৰাখিছোঁ দেই অঁ ৰাখ ৰাখ মাজে মাজে ফোন এটা কৰি থাকিবি দে হ'ব পেহী হে ভগৱান তুমি চকু মেলি চালা যিটো ভয় খাইছিলোঁ সেইটো নহ'ব আৰু পেহা নাই কথাটো শুনি ভালেই লাগিছে মা তোমাৰ কথা ভগৱানে শুনিলে দেখিলা মোৰো মনটো ভাল লাগিছে পেহা ককা নাই যে
নহলে দেউতাক বহুত কিবা কিবি লগাই দিয়ে বুলি মোৰো ভয় লাগি আছিলে মা। হয় হয়, চকু মেলি চালে দে ভগৱানে, এতিয়া চিন্তা নাই, পেহীহে আছে। মা, পেহী এটাজনী বৰ ভাল দেই। পেহী এটা বৰ ভাল, বহুত মৰম কৰে মোকো, বহুত মৰম কৰে নহয়। অ মাজনী, এদিন কি হ'ল জান, পেহী ঘৰত গৈছিলোঁ, পেহীয়ে মানে যি টি বস্তু ইমান খুৱাইছে ইমান খুৱাইছে, মানে মই উপায় বহুত দবালোঁ নহয়। পিছত কি হ'লগে জান? পিছত কি হ'ল মা, কি কবি, লেটিনৰ পৰা উঠিবই নোৱাৰা হ'লোঁ, পেটটোৱে যে ইমান লোট নলয় নহয়। পেহীয়ে আৰু ইটো দিছে সিটো দিছে, মুখখন বন্ধই হোৱা নাই। পেহীয়ে দিছে মই খাইছোঁ আৰু, পিছতে কিমান প্ৰব্লেম হ'ল অ ভগৱান। মোৰো এতিয়া কথাটো ভাবিলে বৰ হাঁহি উঠে, এতিয়া মই খাবই নোৱাৰোঁ। সেইদিনাখননো কিহে পালে জানো, ইমানেই খালোঁ নহয়, প্ৰথমে চাহ খালোঁ, তাৰপিছত আকৌ চাহে ৰুটিয়ে খালোঁ, তাৰপিছত আকৌ চাহ খালোঁ, তাৰপিছত আকৌ জলপান খালোঁ। অ ৰাম ৰাম, মোৰ পেটতনো সেইদিনাখন ক'ৰ পৰা ইমান বস্তু সোমালে মই নিজেই নাজানো দেই। পিছত আৰু ৰাতিলৈ মোৰ অৱস্থা নাইকিয়াই হ'ল, এতিয়া কথাটো ভাবিলে ইমানেই হাঁহি উঠে মোৰ। মা, মোৰ যে হাঁহিয়ে উঠিছে তোমাৰ, তোমাৰ পেটটো ইমান সোমাইনে, সঁচা দেউ। তাৰপিছত আকৌ ভাত খালোঁ, কি যে হ'ল সেইদিনাখন মই নিজেই নাজানো, বকাখোৰ নিচিনা বধি পেলালোঁ গোটেই। পেহীয়েও ইটো সিটো দি আছে আৰু, নেখাওঁ বুলিও ক'ব পৰা নাই নহয়, এতিয়া আহিয়ে উঠে কথাটো শুনিলোঁ। মাজনী পঢ় তই, মই যাওঁ, বহুত টাইম লোকচান হ'ল, পঢ় মই কাম কেইটামান আছে কৰি লওঁগৈ। বোপাই, অ পেহী, হেৰি নহয় বোপাই, ঘৰলৈ ফোন চোন এটা কৰিছনে নাই, বোৱাৰীজনী চাগে তাই চিন্তা কৰিয়ে আছে। পেহী, ফোনচোন মই কৰা নাই। কিয়? ঘৰখনৰ মানুহকেইটাইতো চিন্তা কৰি থাকে, ফোন এটা কৰিলেনো তোৰ কি যায়, আৰু তই কিয় ঠিক হোৱা নাই অ বোপাই? কি হ'ল, কি হ'ল পেহী, তুমি কি ক'ব বিচাৰিছা, আৰু মইনো কি বেয়া হ'লো? চা বোপাই, বেয়া তই নহয়, কিন্তু তোৰ এটা স্বভাৱেই বহুত বেয়া। মই ভাবিছিলোঁ তই ঠিক হ'বিগৈ চাগে, কিন্তু এতিয়ালৈকে তই দেখোন ঠিকেই হোৱা নাই। ইমান ধুনীয়া এজনী ঘৈণী পাইছ, এজনী মৰম লগা ছোৱালী পাইছ, তাতকেনো আৰু তোক কি লাগে কচোন? পেহী, তাৰমানে তোমাক ফোন কৰি এই যি টি কথা এখন লগাই দিছে নেকি? নহয় নহয় অ বোপাই, তই ভুল বুজিছ, তাই মোক যি টি কথা লগোৱা নাই, তোক জানো মই ভালকৈ নাজানো, তয়ে কচোন। তোক মই ভালদৰে জানো অ বোপাই, এই দুখন হাতেৰে তোক ডাঙৰ দীঘল কৰিছিলোঁ। তই যি কৰি আছ সেয়া ভুল অ বোপাই, ভুল কাম কৰি আছ। পেহী, তুমি হৈ একেখিনি কথাকে মোক শুনাই থাকা, ঘৰৰ পৰা সেইটো কাৰণে আহিছো, ইয়াতো আৰু তুমিয়ে এইবোৰ কথা। বোপাই, তই ভুল নুবুজিবি অ, নুবুজিবি, তোক মই ভালৰ কাৰণেহে কৈছো, তোৰ বেয়া হোৱাটো জানো মই বিচাৰো, তোৰ পৰিয়ালটোৰ লগত মই বেয়া হোৱাটো কেতিয়াও নিবিচাৰো অ।